নৈ পাৰ পাই খোজ কাঢ়ো এতিয়া হট এই সময়ত নৈ পাৰ দেখিলে মানুহে কি বুলি ভাবিব নৈ পাৰ কোন আছে চাবলৈ মানুহ ৰৈছে নেকি নাই তথাপি কোনোবাইতো দেখিব পাৰে দেখিলে কি হ'ব অহতে একো নহ'লেও বহুত কিবা কিবি হৈ যাব পাৰে কি হ'ব বুজাই দে না দহজনে দহটা কথা ক'ব আকৌ ঐ মই সেইবোৰলৈ ভয় নকৰো নকৰিবি তোৰ সাহসী ছোৱালীটোৰ কথাই বেলে তই নহয় ঐ মোৰ ওচৰত বহিবলৈ বেয়া পাওঁ নেকি নে কোনোবাই দেখিব বুলি ভয় কৰিছ তোক দেখাইছে বেলেগ বেলেগ লাগিছে হৈছে কি তাৰমানে নবহ না না বহি থাকিবলৈ ভালে লাগি দেচোন দেৰি হোৱাৰ কাৰণে কৈছো নালাগে যা তই বেয়া পালি নেকি লাষ্ট আছে কোনে ছোৱালীজনী